এতিয়া আমি গুৱাহাটী তিনিচণ্ডী গুৱাহাটী কালাপাহাৰ তিনিচণ্ডী মন্দিৰলৈ যাই আছোঁ। আপোনালোকে চাওক, আমি বহুতো ওপৰলৈ আহি পাইছোঁ আৰু অলপ অকণমান ওপৰলৈ যাব আছে। চলা, এয়া হ'ল গুৱাহাটী কালাপাহাৰ তিনিচণ্ডী মন্দিৰ। এয়া কমেও 1 কিলোমিটাৰ ওপৰত হ'ব। আমি ভালেখিনি ওপৰত যাই আছোঁ, একদম পাহাৰৰ শীৰ্ষত বুলি ক'ব পাৰি। আৰু কিমান দূৰ আছে, কিমান দূৰ আছে? আৰু বেছি দূৰ নাই আৰু, আমি যাই পাম। এতিয়া আমি আমাৰ শ্ৰীগংগা মন্দিৰ যাই পাম। আমি এতিয়া একদম মন্দিৰ পাওঁ পোৱা অৱস্থা। ইয়াৰ পৰা আমি গুৱাহাটীৰ বহুতো মনোৰম দৃশ্য দেখা পাওঁ। এয়া চাওক, গুৱাহাটী মঙলিখন কিদৰে ভালকৈ সুস্থকৈ দেখা পোৱা গৈছে। এতিয়া আমি একদম মন্দিৰটো পালোঁৱেই আৰু। প্ৰথমতে আমি গণেশ বাবাৰ মূৰ্তি দেখা পাইছোঁ, ভগৱান গণেশৰ। এয়া আমি ইয়াত পৰা ইমান ভালকৈ গুৱাহাটী মন্দিৰখন দেখা পাই আছোঁ স্পষ্টভাৱে। চাওক কি ক্ষুদ্ৰ ক্ষুদ্ৰ, যেন আমি আকাশৰ ভৰপূৰৰ পৰা চাই আছোঁ।